এয়া হেরুৱা সুৰ বিচৰাৰ কাহিনী, এয়া জীৱন ঘূৰাই পোৱাৰে কাহিনী, এয়া সঁচা যুঁজৰ কাহিনী, বগা সপোন গঢ়াৰ কাহিনী, চন্দ্ৰ মই ভাবিহে আছিলোঁ নেকি? চন্দ্ৰ ক'ত? আমিও তাক বিচাৰি ফুৰিছোঁ, পোৱা নাই। বিচাৰি ফুৰিলে এনেকৈ ইয়াত ৰৈ থাকে নেকি? কি ক'লে ছাৰ? ছাৰে কোৱাটো বাদ দিয়ক, এই চন্দ্ৰ ক'ত আছে তাক সোনকালে পুলিচৰ হাতত গতাই দিয়ক, নহ'লে কিন্তু আপোনালোক বিপদত পৰিব। আমি আমি কি কৰিলোঁ? মোৰ বোধহয় চন্দ্ৰ একো কৰা নাই, তাক কোনোবাই ষড়যন্ত্ৰ কৰি ফচাইছে। কোনে ষড়যন্ত্ৰ কৰিছে? সুধিছে কোনে ষড়যন্ত্ৰ কৰিছে? আপোনালোকেও জানে, প্ৰকাশে কৰিছে। কিয় কোনে ষড়যন্ত্ৰ কৰিছে? সি মানসিক হত্যা কৰা নাই, মই এতিয়াও কৈছো সি মানসিক হত্যা কৰা নাই। মই আনিছো, মই আনিছো, আহক সোনকালে আহকচোন, আহক না বলক। এইখিনি ৰাখক, ট্ৰিটমেণ্ট কৰাব আপোনাৰো আৰু বৈষ্ণৱীৰ বাপে কৰোঁ। শুনিদা বহক। এখেতক বহিবলৈ দিব নালাগে, লকআপত সুমুৱাই থৈ দিয়ক। চন্দ্ৰক ক'ত আছে নোকোৱালৈকে ধুলাই দি থাকিব লাগে। এই ক চন্দ্ৰ ক'ত আছে কবি না? ছাৰ প্লিজ, এই আঁতৰক না, এই কবিনে হাত ভৰি ভাঙিম। অ' ফুকন, মাথাটো বেয়া কৰি নেপেলাব দেই, যিটো কৈছো সেইটো কৰক। যাওক, কি কৰিব লাগে ফুকন দাই চৌধুৰী? ছাৰ আপুনিতো তিনিদিনৰ ছুটিত গৈছিলে। আপোনাৰ ৰিচেণ্টলি কৰা ডিউটিৰ কথা শুনি ৰ'বই নোৱাৰিলোঁ। ছাৰ আপুনি নাই কাৰণে গা বেয়া যদিও ডিউটি কৰি আছোহি। জানো, ফণিকক ধৰি অনা কাৰণটো কওক। খুৰা আপুনি বহকচোন। ছাৰ চন্দ্ৰই মানসীবোক হত্যা কৰি পলাই আছে, বহুত বিচাৰিছোঁ পোৱা নাই। তেখেতক ধৰি অনা বুলি গম পালে সি চাৰেণ্ডাৰ কৰি দিব। বুজিছোঁ, কিন্তু লকআপত সোমাই গোটেই ৰাতি পিতাৰ কথা ক'ৰ পৰা আহিলোঁ? আমি ক্ৰিমিনেলৰ পৰা কথা উলিয়াবলৈ সাধাৰণতে যিটো মেথড ব্যৱহাৰ কৰোঁ সেইটোকে কৈছোঁ। কি মেথড লগাওঁ? তাৰমানে ছাৰ, প্ৰথমে নিজেই স্পষ্ট কথা ক'ব পৰা হৈ লওক, তাৰপিছত বেলেগক থাৰ্ড ডিগ্ৰী দি কথা উলিয়াব। হ'ব ছাৰ, কিন্তু এখেতক এৰি দিব নোৱাৰি ছাৰ, এখেত থাকিলেহে সি চাৰেণ্ডাৰ কৰিব। আজি ৰাতিয়ে চাৰেণ্ডাৰ কৰি দিব চাগে? হয় ছাৰ। তেনে থাকক তেওঁ ৰাতিটো ইয়াতে,
ৰাতিৰ ভিতৰত চন্দ্ৰ নাহিলে গাড়ী ৰাতিপুৱা গৈ ঘৰ থৈ আহিব। ময়ো আছো ছাৰ। আপুনি ঘৰৰ পৰা আহিছেহে, ৰেষ্ট লৈকে যাওক। ৰেষ্ট আচল হত্যাকাৰীক ধৰিহে ল'ম বুলি ভাবিছোঁ। আচল হত্যাকাৰী চন্দ্ৰই। এই ফুকন, কওকচোন কওক, ফুকনেতো স্পটত পাইছে, তাৰ পাছতহে আমিবিলাক। এই কওক আকৌ। হয় ছাৰ, মই চন্দ্ৰক হাতেলোতে পাইছোঁ। তাৰ হাতত মানসী বুক কোবোৱা ৰদডাল আৰু চিৰিঞ্জ এসোপামান পাইছোঁ। ছাৰ, দোকানতো ফুকনে বহুত চিৰিঞ্জ পাইছে। হয় ছাৰ, এই চন্দ্ৰই কেইদিনমানৰ পৰা প্ৰকাশদা নাথাকা সুযোগ লৈ লৈ এই মানসী বুক গৈ বিষৰ ইনজেকশ্যন দি আছে, আৰু পোষ্টমৰ্টেমতো সেইটোৱে ওলাইছে। আৰু এই চিৰিঞ্জৰ যিসোপা ফিংগাৰপ্ৰিণ্ট পাইছে, এই গোটেইসোপা এই চন্দ্ৰৰে। আচ্ছা, আপুনি কি কাৰণে প্ৰকাশ চন্দ্ৰৰ ঘৰলৈ গৈছিল সেই সময়ত? ছাৰ, মোক এই ছাৰে ফোন কৰিছিলে। সকলো এখেত আৰু প্ৰকাশৰ প্লেন ছাৰ। এই কি কৈছে? জোৱায়েকে মাৰ্ডাৰ কৰিব, আমি দুখী হ'ম। নহ'লে কেনেকৈ গম পালে যে চন্দ্ৰই মানসীক মাৰি পেলাবলৈ গৈছিল? কওক। মোক কুন্দনে ফোন কৰি কৈছে, চন্দ্ৰই বোলে হাতত লাঠি এডাল লৈ মানসীবোৰক গালি পাৰি পাৰি ভিতৰলৈ সোমাই গৈছে। মই আছিলোঁ তেতেলি খাৰাত, সেইকাৰণে ফুকনে মোক ফোন কৰাত মই চিধাই আহিছোঁ। তাৰপিছত আকৌ মোৰলৈ সন্দেহ আহিছে। সন্দেহ কৰাটো পুলিচৰ কামেই। তথাপিতো ময়ো পুলিচ ছাৰ। চোৰেহে চোৰৰ ঠেং ভালকৈ দেখে যে। ফুকনা ছাৰ, খুৰা আৰু মোলৈ কিবা খাবলৈ আনক। নালাগে ছাৰ, মোৰ ভোক কৰবালৈ গ'ল। কিবা এটা খাওক, নহ'লে গাটো বেয়া কৰিব। যাওক। হ'ব ছাৰ। ভনী খুৰা, চন্দ্ৰ কলৈ যাব পাৰে আপোনাৰ মতে? সি যাব পৰা চব জেগাতে আমি বিচাৰিলোঁ, ক'তো পোৱা নাই। এনেকৈ পলাই কিন্তু সি নিজৰ বিপদহে কঢ়িয়াইছে। মই কিন্তু পাছত সহায় কৰিব নোৱাৰিম। কৃষ্ণ গোপাল কৰুণাময় ৰাম ৰাম হৰি, কৃষ্ণ গোপাল কৰুণাময় ৰাম ৰাম হৰি, কৃষ্ণ ৰূপে দৈৱকৃত ভৈলাই অৱতাৰ, শংখ চক্ৰ গদা পদ্ম কৰত তোমাৰ, পিতবস্ত্ৰে শুভে আতি শ্যাম কলে বৰ, কমল লোচন চাৰু অৰুণয় ধৰ। সন্ধ্যা পুথিভাগ ময়ে পঢ়িবলৈ কৈছোঁ, সন্তানটোৰ কাৰণে ভাল, শান্ত হয়। আৰু এখন ৰুটি দিওঁনে বাবা? নালাগে বৰমা। খোৱা খোৱা, লাজ কৰিব নালাগে। পিছে আইতা, আপোনাৰ ছোৱালীয়ে খালেনে নাই? এ, খাবলৈ দি থৈ আহিছোঁ। পুথি পৰা শেষ হ'লে তাইক খাই পেলাই শুবলৈ কৈছোঁ। ডাক্তৰে আকৌ তাই সময়মতে শুবলৈ কৈছে নহয়। মই আকৌ লোকেল মুৰ্গী আনিম বুলিহে ভাবিছিলোঁ। যা আনগৈ আকৌ, তাই ৰাতিপুৱা খাব। আজি আলহীটোক আৰু সুদা ভাত খুৱামনে? যা। অ'কে। মোৰ কাৰণে নালাগে বৰমা, মই এনেও গাঁৱৰ ঘৰত সুদা ভাতেই খাওঁ। গাঁৱৰ ঘৰ? অঁ নহয়, মানে সোণাপুৰৰ ভিতৰত থকা মোৰ গাঁৱৰ ঘৰৰ কথা কৈছোঁ। ঠিক আছে, তুমি খোৱাচোন দেই। ৰাম সুন্দৰ নাশিকা কৰ্ণে মকৰ কুণ্ডল, কণ্ঠত কৌষ্ঠ ভসীৰে কিৰীতি উজ্জ্বল, আপাদলম্বিত বন মালা জলে গলে শোভে আতি শ্ৰীবৎসৱ হল বক্ষস্থলে, চাৰু চাৰি ভুজ জলে আজান উলম্বিত কৰি কৰ সময়ুৰু বৰ্তুল বলিত, চৰণ কমল যেন নৱ পদ্মকোষ
যাক দেখি ভকতৰ পৰম সন্তোষ। প্ৰসন্ন বদনে জলে অলকাতি লক বসুদেৱে দেখিলন্ত অদ্ভুত বালক। বন্ধু পুথি পঢ়ি আছে। আচ্ছা আমি বজাৰ পৰা আহোগে, নহলে মাংস নাপাম। বোলা আহা। কৌভেয়াতি শ্ৰীবৎসৱ হল বক্ষস্থলে। কৃষ্ণ এনেকুৱা আৰু কিমান নিদোষী মানুহক শাস্তি দি থাকিব? চা বিষ্ণু, দোষীক নেপালে ঘৰৰ মানুহক খুদপুচৰ কাৰণে থানালৈ মাতি থকা হয়। তাৱৈ চন্দ্ৰৰ ঘৰৰ মানুহ তাৰ দেউতি নহয় জানো? এ ছাৰ হ'ব নেকি, অফিচাৰ ওলাব লাগিলে আকৌ জেং এখন হ'ব। মই কি আপোনাৰ অফিচাৰলৈ ভয় কৰোঁ নেকি? মাথা বেয়াকৈ নল'ব দেই, মুখহে বেকা হৈছে, এতিয়াও থিয় হৈ আছো। ইয়াকে কয় উৰি পাৱা। ইয়াকে নাও বুলিলে টিঙৰ পৰা ননামা বুলিও কয়। আমি কৰা কামৰ ফল এই জনমতে ভোগ কৰিব লাগিব। বেয়া কামৰ ফল ভোগ কৰিবলৈ বেলেগে নৰকো নাই, আৰু ভাল কামৰ ফল ভোগ কৰিবলৈ স্বৰ্গ বুলিও বেলেগ নাই। কাৰোবাক উদ্ধাৰ কৰিলে নিজেও বিপদৰ পৰা উদ্ধাৰ পাব, কাৰোবাক বিপদত পেলালে নিজেও এদিন বিপদত পৰিব। কাৰোবাৰ বেয়া বিচাৰিলে নিজৰো বেয়া হ'ব। ইয়াতেই নৰক, ইয়াতেই স্বৰ্গ। বিষ্ণু তই এতিয়া দাদাক লৈ যাগে যা, আৰু তাৰ কিবা খবৰ পালে আমাক জনাবি। সি যাব পৰা সকলো ঠাইতে গ'লো, ক'তো নাই। তেনেহ'লে সি গ'ল ক'লৈ? ইয়াত আহিলে আপোনালোকে বিপদত পেলাব বুলি ভাবিয়ে সি আঁতৰি গৈছে। ভালেই কৰিছে, আপোনালোকে পালে তাক জেললৈহে পঠাব। তাতকৈ বাহিৰে বাহিৰে থাকি ওপৰ পুলিচত যদি লগ কৰি সকলোবোৰ কৈ দিয়ে নহয়, তেতিয়া প্ৰকাশ ৰঞ্জন জেললৈ যোৱাটো খাটাং। তাৱৈ ব'ল। মা বহুত দেৰি হ'ল নেকি? নাই হোৱা, ৰাতি ভালকৈ টোপনি আহিছিল নে? আহিছিলে, ৰাতিটো গমেই নাপাওঁ। এয়া মেডিচিন যে খাইছিলি সেইকাৰণে। অঁ কালিতো ৰুটিখন খোৱাই নহ'লে নহয়, হটকেছতে থাকিলে। আজিৰ পৰা তই আবেলিতে কিবা এটা খাই ল'বি, বুজিছ? অঁ মা, কালি হিমাংশুদাৰ লগৰজনক ভালকৈ মাতি দিয়া নহ'ল, বেয়াই পালে নেকি? হেই ক'তনো গৈছে অ, হিমাংশুৰ লগত ৰাতি ইয়াতে থাকিলে নহয়। হয় নেকি, ভালেই হ'ল দিয়ক, আজি মাতটো দিব পাৰিম। হেৰি আইতা, বিপিনক লৈ মই জেমছলৈ যাওঁ। এই বৈষ্ণৱীৰ কাৰণে কিবা মেডিচিন আনিব লাগিব নেকি? অঁ অঁ লাগিব, ৰ মই দৰৱৰ কাগজখন দি আছোঁ। অঁ হিমাংশুদা, কিয়নো আপোনালোকে মোৰ কাৰণে ইমানখিনি কৰি আছে? সেইটো আমাৰ কথা, তুমি মুখখন ধুই আহাগেচোন, তোমাৰ কাৰণে ছাৰপ্ৰাইজ এটা আছে। ছাৰপ্ৰাইজ কি? ছাৰপ্ৰাইজ হ'বলা আগতীয়াকৈ কয়, মুখখন ধোৱাগৈ যোৱা। ঐ শুনচোন, কি এই তিনি নম্বৰটোৱে আৰু পাঁচ নম্বৰটোৱে আনিবি, বুজিছ? ঐ শুনচোন, কি ছাৰপ্ৰাইজ অ? চেনেহী আইতা, এইডাল যা। তোক বেছিকৈ মাৰিলে নেকি? অলপ বিষাইছে, বৰ বেছি বিষোৱা নাই। আমি বেছিকৈ সহ্য কৰোঁ যে, সেইকাৰণে সকলোৱে সুবিধা লয়। বেছি সহ্য কৰাতকৈ আমি বেছি সোনকালে মানুহৰ বেয়া গুণবোৰ পাহৰি যাওঁ, বিশ্বাস কৰিবলৈ লওঁ, সেইটোৱে আমাক বিপদত পেলায়। যেনে মই। তুমি কি কৰিছা ইয়াত? ইয়াক লগ পাবলৈ আহিলো। কিয় বিষ্ণু, থানাত কি কৈ থৈ আহিছিলি তই? মই জেললৈ যাব লাগিব।
কিয় এবাৰ জেললৈ যোৱা অভিজ্ঞতা আছে দেখোন বেয়া নাপাব মোক জেললৈ পঠিওৱা অকাতটো এতিয়া হোৱা নাই বিষ্ণু অকাত হোৱা নাই জানো কিন্তু আপোনাৰ কামৰ শাস্তি পাবৰ সময় হ'ল নহয় অনিগাইডু বহুত বেছি কথা কৈছে দেই কিন্তু এই মই কোন তই পাহৰি কেনেকৈ পাহৰিম প্ৰকাশ ৰঞ্জন তইতো মোক দৌৰাই দৌৰাই কাটিছিলি মই আধা পাগল হোৱা কাৰণটোতো তয়েই এতিয়া তোক ফুল পাগল কৰাৰ দায়িত্ব মই ললো মই দেখোন হাত নলগোৱাকেই আপোনাৰ জীয়েকৰ জীৱনটো ধ্বংস কৰি পেলালো তাই বিয়া নহওঁতেই মই তাইৰ জীৱনটো ধ্বংস কৰিব পাৰিলোহেঁতেন কিন্তু বিয়া হোৱাৰ পাছত সৰুৰে পৰা ভাল পোৱা চন্দই তাইক সন্দেহ কৰোঁতে তাই যিখিনি কষ্ট পাইছিল নহয় সেইখিনি দেখি মই আনন্দ পাইছিলোঁ সেইকাৰণে মই নিজেই আগভাগ লৈ সিহঁতৰ বিয়াখন পাতিলোঁ বিয়া হোৱাৰ পাছত খেলা খোৱাৰ বদনামটোতো পালেই আৰু বাকী থাকিল তোৰ বন্ধু চন্দৰ সি তাৰ বাকী জীৱনটো ক'ত থাকিব সেইটো ব্যৱস্থাও মই কৰি দিলোঁ এতিয়া কওক কি কৰিব পাৰিলে হাতৰ কাম কি আপোনাৰ তই মোক চৰ মাৰিলি তই তই মোক চৰ মাৰিলি ভৈনামা ভৈনামা জাগাত খোৱাহে পেলাম ভৰি এইখন দেখিছ আইনৰ কাম আইনক কৰিবলৈ দে কেনেবাকৈ যদি আমি সিদ্ধান্ত ল'ব লগা হয় নহয় ঘৈণীয়েক যেনেকৈ মাৰিছিলি তাতকৈ বেয়াকৈ মাৰিম তোক ভাল কাম নকৰিলি বিষ্ণু তই তই কি ভাল কাম কৰিলি হা ইস্মাখানতচোন কোটেৰে বেয়াকৈ গৈ গ'ল তোক সেই পেণ্ডুকুনা পোৱালীটোৱে তই ঘৰত অকলে থাকিম বুলি ভাবিছ মগজুত এতিয়া মাল সোমোৱা নাই ন মানসী নবৰ আত্মা থাকিব তাত শান্তিত থাকিবলৈ নিদিব তোক ওলা ওলা বুলি কৈছো নহ'লে ইয়াতে টুকুৰা কৰি পেলাম ওলা ওলা বুলি কৈছো তাই উঠচোন তই বেছিকৈ দুখ পালি নেকি নাই পোৱা